Hello guys, welcome back to my YouTube channel. Mur nam bikas aru apan loke sai se notun rider. Mur agor channel tu nam asil Dimurian Rider. Kintu moi kibai ta karonot nam tu bodlai di notun rider lakhibo loga hol. So guys, aji video tu bikhek mane eta bahut manuhe bisara video eta banaisu mane. So mur mane kei din manor pra mane bahut dine hol. Instagram or olop video belak olop holio viral gose bisi mane olop solop বহুত ভিউজ আছে সো কিছুমান আহিছে কিছুমান অহা নাই আৰু অহা বিলাকৰ পৰা মানে বহুতে কমেন্ট কৰে যে কেনেকৈ ইনষ্টাগ্ৰামৰ ভিউজ আহে মই ইউটিউবৰ কথাটো বিশেষ একো নাজানো কিন্তু ইনষ্টাগ্ৰামৰ কথা অলপ হলেও জানো গাইছ যেহেতু মোৰ বহুতো ভিডিঅ' 1 মিলিয়ন 4 মিলিয়ন 2 মিলিয়ন কৈছে সো গাইছ মই আপোনালোকক কৈ দিওঁ যে মোৰ ইনষ্টাগ্ৰাম আইডিটো ট্ৰেভেল উইথ বিকাশ বুলি আছে আপোনালোকে ইয়াতে স্ক্ৰীনত দেখি আছে চাগে এইটো মোৰ একাউণ্ট হয় সো মোৰ ফলোৱাৰ মানে বহুতে কম 3000 হ'ব হৈছে অলপ অলপ সো ফলোৱাৰ কম কিন্তু ভিউজ বহুত আহিছে মোৰ মানে ভিউজ বহুত বুলিও নকওঁ মানে আহিছে আৰু অলপ চলপ সো গাইছ আপোনালোকে যদি ভিডিঅ' ভাইৰেল কৰিব খোজে নহয় ফাৰ্ষ্ট ট্ৰিকটো হৈছে আপোনাৰ অলপ চলপ মিষ্টেক হ'ব লাগে ভিডিঅ'টোত তেহে মানুহবিলাকে কমেণ্ট কৰে শ্বেয়াৰ কৰে সো আৰু ভিডিঅ'টো এনেকুৱা বনাব লাগে যে আনে শ্বেয়াৰ কৰি মানে তেওঁ ষ্টৰি দিব লগা বাধ্য তেনেকুৱা এটা ভিডিঅ' বনাব লাগে যাতে সিহঁতে ষ্টেটাছ দিব পাৰে নিজৰ লগত মিল খায় সো সেনেকুৱা ভিডিঅ' বনাব লাগে গাইছ আৰু ইনষ্টাগ্ৰামত ট্ৰেণ্ডিং অডিঅ' সদায় ইউজ কৰিব লাগে যদি আপোনাৰ একাউণ্টটো বেছি ৰিচ পাইছে মানে কি ভিউজ অহা হৈছে তেনেহ'লে আপোনালোকে ট্ৰেণ্ডিং অডিঅ' বাদ দিয়ক আৰু ডাইৰেক্ট ভিডিঅ' নিজৰ অডিঅ' দিয়ক তেতিয়া বেছি ভিউজ আহে মই জানাত আৰু ট্ৰেণ্ডিং অডিঅ' ইউজ কৰিলে আহে হাতত কিন্তু কেতিয়াবা ইনষ্টাগ্ৰামৰ অডিঅ'বিলাক কাটা খাই যায় সেইকাৰণে ভিউজ অহা ভিডিঅ'বিলাক পিছলৈকে যদি মিউজিকটো নোহোৱা হৈ যায় তেতিয়া ভাল নালাগা হৈ যায় সৌ আৰু মোৰ মতে গাইছ এটা আছে কথাটো মানে কিছুমানে বহুতে ইনষ্টাগ্ৰাম ভিডিঅ' আপলোড কৰিব আপলোড দিয়াৰ লগে লগে তেওঁ মানে যোনে দিব সেইজন মানুহে আৰু সিটো একাউণ্ট দিয়ে শ্বেয়াৰ কৰি থাকে মানুহবিলাকক এইটো লাইক কৰ এইটো শ্বেয়াৰ কৰ তেনেকুৱা কৰিব নালাগে আচলতে তেনেকুৱা কৰিলে মানে ভিউজটো অলপ ড্ৰপ হৈ যায় কাৰণ ইনষ্টাগ্ৰামেও গম পায় যে নিজে শ্বেয়াৰ কৰিছে সো এনেকুৱাই আৰু কথাটো আৰু বেছি মানে কলেপ কৰি থাকিব নালাগে আপোনাৰ অলপমান ভিউজ গৈছে 2-3 হাজাৰ তাৰপাছত আপোনালোকে যদি উল্টা পাল্টা আন মানুহৰ লগত আন একাউণ্টৰ লগত যদি কলেপ কৰি থাকে উল্টা পাল্টা তেতিয়াও ভিউজ ডাউন হোৱাৰ চান্স থাকে সো এইখিনিয়ে